ফ্ৰেণ্ডছ আকৌ আহি গ'লোঁ মই আপোনালোকৰ মাজলৈ আপোনালোক সকলোকে পুনৰবাৰ পিংকি লাইফষ্টাইল চেনেলটিলৈ স্বাগতম জনাইছোঁ। আজি মই এপাহ ধুনীয়া গোলাপ ফুল লৈ আহিছোঁ, যিপাহ ফুল আপোনালোকে ভেলেণ্টাইন ডেত স্পেচিয়েলি গিফ্ট দিব পাৰিব নিজ হাতেৰে বনাই। তেন্তে আহকচোন ফুলপাহ বনাবলৈ আৰম্ভ কৰোঁ।
বনাই ৰেডি আপোনালোকেও বনাবলৈ চেষ্টা কৰিব এইবাৰ মই মানে 2021 চনৰ 14 ফেব্ৰুৱাৰীত মই মোৰ মিষ্টাৰক নিজ হাতেৰে বনাই গিফ্ট কৰিছিলোঁ তাত মজাই বেলেগ বাৰু কিনাতকৈ বহুত বেলেগ আপোনালোকেও গিফ্ট কৰিব পাৰে নিজ হাতেৰে বনাই ফুলপাহ কেনেকুৱা লাগিছে তলৰ কমেণ্টত জনাবলৈ নাপাহৰিব আপোনালোকেও এবাৰ বনাবলৈ চেষ্টা কৰিব আৰু গিফ্ট দিব তাততো মজাই বেলেগ ন নিজ হাতেৰে বনাই গিফ্ট দিবলৈ পালে ফুলপাহ কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব লগতে এটা যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব